হাই মই আজি আপোনালোকক দেখুৱাম গুগল ড্ৰাইভ কি আৰু এইটো কেনেকৈ ব্যৱহাৰ কৰে আৰু এইটো ব্যৱহাৰ কৰি আপোনাৰ কি লাভ হ'ব পাৰে আৰু কি লোকচান হ'ব পাৰে মই আজি আপোনালোকক A to Z বুজাই দিবলৈ চেষ্টা কৰিম। গুগল ড্ৰাইভ হ'ল আপোনাৰ এইটো এটা গুগলৰ ডিভাইচ। এইটো আপোনাৰ 24 এপ্ৰিল 2012 চনত এইটো গুগলৰ ফালৰ পৰা লঞ্চ কৰা হৈছিলে। এইটো এপৰ পৰা আপোনাৰ কি উপকাৰ হ'ব আপুনি চাই লওক। এক্সাম্পল হিচাপত আপুনি আপোনাৰ মোবাইলত এটা অতি গুৰুত্বপূৰ্ণ এটা ডকুমেণ্ট ৰাখিলে আপোনাৰ মোবাইলটো যিমান দিন আপোনাৰ হাতত চেফটিত আছে আপোনাৰ ডকুমেণ্টটো ইমান দিন চেফটিত আছে। আপোনাৰ মোবাইলটো যেনে পানীত পৰি বেয়া হৈ গ'ল বা কিবা হৈ গ'ল হেৰাই গ'ল আপুনি এইটো ফটোটো আপুনি ক'তো বিচাৰি নাপায়। যেনে আপুনি এইটো গুগল ড্ৰাইভত যদি আপুনি এইটো চেণ্ড কৰি থৈ দিয়ে গুগলৰ ডিভাইচত আপুনি এইটো আপোনাৰ যিটো জিমেইলৰ পৰা হ'ব হয়তো জিমেইল আপুনি যিকোনো মোবাইল বা লেপটপত আপুনি এইটো লগইন কৰি চাব পাৰিব আপোনাৰ এইটো ফটোটো যিকোনো সময়ত। আপোনাৰ মোবাইলত থাকিলেতো মোবাইলটো বেয়া হৈ গ'লে আপুনি এইটো আৰু ঘূৰাই নাপায়। এইটো আপোনাৰ 1 নম্বৰ উপকাৰ। আৰু আপোনাৰ লছ বুলি ক'লে আপোনাৰ ইয়াত একোৱেই লছ নাই, এইটো আপোনাৰ উপকাৰ। তেতিয়াহ'লে বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যিসকলে এইটো এপৰ বিষয়ে জানে সেইসকল মোৰ ভিডিঅ'টো চাব নালাগে, চাই উল্টা পাল্টা কমেণ্ট নকৰিব। আৰু তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি আমাৰ চেনেলটোত নতুন হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো অল কৰি ৰাখিব, কিয়নো মই যেতিয়া এনেকৈ ৰিলেটেড ভিডিঅ' আপলোড কৰিম আপোনাৰ মোবাইলত ন'টিফিকেশ্যন পাই যাব। তেতিয়াহ'লে বলক আমি মোবাইলৰ স্ক্ৰীনলৈ যাওঁ। रुको जरा सबर करो। আপুনি আপোনাৰ মোবাইলত বিচাৰি উলিয়াব আপোনাৰ গুগল ড্ৰাইভটো ক'ত আছে আৰু এইটো ইয়াত যিকোনো মোবাইলত আপুনি পাই যাব। আপুনি এইটো বিচাৰি উলিয়াব। আৰু যিসকলে কমেণ্ট কৰিছিলে যে গুগল ড্ৰাইভ কেনেকৈ খোলে এইটো আপোনাক খুলিব নালাগে, আপোনাৰ জিমেইল লগইন কৰিলে আপোনাৰ এইটো অলৰেডি খোলা হৈ যায়। মোৰ জিমেইলটো বিচাৰি উলিয়াব আগত। অলপ ৱেইট কৰিব। আপুনি ইয়াত ক্লিক কৰি আপোনাৰ জিমেইলটো আগত লগইন কৰি ল'ব। য'ত আপুনি কেনেকৈ আপলোড কৰিব আপোনাক মই এক্সাম্পল হিচাপত এটা আপলোড কৰি দেখুৱাই দি আছোঁ। আপুনি এইটো প্লাছ আইকনত এটা ক্লিক কৰিব। আপুনি এটা ফল্ডাৰ বনাই ল'ব পাৰিব আপোনাৰ সুবিধাতে। আপলোড আপুনি ইয়াত স্ক্ৰীন কৰি ল'ব পাৰিব। গুগলৰ পৰা কৰিব পাৰিব, আপুনি গুগলৰ পৰা ফটো আপলোড কৰিব পাৰিব। তো আপোনালোকে চাই ল'ব আপুনি এইটো আপলোড কেনেকৈ কৰিব। এক্সাম্পল হিচাপত আপুনি এইটো আপলোড আছে, আপুনি আপলোডত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰিব, তো গেলাৰীত গুচি যাব। মই আপোনাক এটা ফটো আপলোড কৰি দেখুৱাই দি আছোঁ। তো আপলোডিং হৈ আছে, ৱেইটিং ফৰ ৱাইফাই। মোৰ ইয়াত নেট পোৱা নাই কাৰণে এনেকৈ হৈ আছে। আপুনি এনেকৈ আপলোড কৰিব পাৰিব। আৰু ইয়াত চাব পাৰিছে আপোনাক 15 GB ফ্ৰী দি দিব গুগলৰ পৰা। আৰু যদি আপুনি ইয়াতকৈ আৰু বেছি ব্যৱহাৰ কৰিব বিচাৰে আপোনাৰ এইটো মান্থত পইচা দি আপোনাৰ এইটো ব্যৱহাৰ কৰিব লাগিব। আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো সামৰি মাৰিলোঁ। ধন্যবাদ, জয় অসম। A few moments later, 2,000 years later, one eternity later.